নমস্কাৰ এই মুহূৰ্তত চাই আছে আপুনি নিউজ ফাইভ অসম। আগন্তুক স্বাধীনতা দিৱস উদযাপনৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ নীতি নিৰ্দেশনা। কৰোণা মহামাৰীৰ পৰিপ্ৰেক্ষিতত ৰাজ্য চৰকাৰে নিৰ্ধাৰণ কৰিছে এই নীতি নিৰ্দেশনা। কৰোণা মহামাৰীৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি স্বাধীনতা দিৱস কাৰ্যসূচী এইবাৰ সীমিত কৰাৰ লগতে ব্যাপক জনসমাগমৰ ক্ষেত্ৰত বাধা আৰোপ। ৰাজ্যিক পৰ্যায়ত মুখ্যমন্ত্ৰীয়ে আনুষ্ঠানিকভাৱে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰাৰ লগতে ৰাজ্যক উদ্দেশ্যি ভাষণ প্ৰদান কৰিব। ৰাজ্যিক পৰ্যায়ৰ অনুষ্ঠানত স্কুল কলেজৰ শিক্ষাৰ্থী, ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনী আৰু স্কাউট এণ্ড গাইডৰ অংশগ্ৰহণ পালন কৰা হৈছে। আনহাতে আন যিসকলে অংশগ্ৰহণ কৰিব সেইসকল লোকে পালন কৰিব লাগিব পৰিয়াল কল্যাণ মন্ত্ৰণালয়ে জাৰি কৰা স্বাস্থ্যবিধি সন্মত সকলো নীতি নিৰ্দেশনা। দিৱস উদযাপন ক্ষেত্ৰত সম্পূৰ্ণৰূপে চেনিটাইজ কৰাৰ উপৰিও মঞ্চ, বক্তৃতা মঞ্চ, পতাকা দণ্ড, চকী আৰু অন্যান্য সা সামগ্ৰীও চেনিটাইজ কৰা হ'ব। উদযাপনস্থলীত প্ৰৱেশ স্থানত হাত ধোৱা আৰু চেনিটাইজাৰৰ ব্যৱস্থা কৰা হ'ব আৰু থাৰ্মেল স্কেনিং অবিহনে কোনো লোকক উদযাপনস্থলীত প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব। স্বাধীনতা দিৱস উদযাপন কাৰ্যসূচীসমূহত নিয়োজিত হ'বলগীয়া সকলো ধৰণৰ ব্যক্তিৰ ক্ষেত্ৰত কভিড-19 নিগেটিভ ৰিপৰ্ট বাধ্যতামূলক। ৰাজ্যিক, জিলা আৰু মহকুমা পৰ্যায়ত কভিড-19 যুঁজৰ অন্যতম যোদ্ধা হিচাপে বিবেচিত চিকিৎসক, চিকিৎসাকৰ্মী, চেনিটেশ্যন কৰ্মী ইত্যাদিক তেওঁলোকৰ সেৱাৰ বাবে কৃতজ্ঞতা চিনস্বৰূপে স্বাধীনতা দিৱসৰ কাৰ্যসূচীলৈ বিশেষভাৱে আমন্ত্ৰণ জনোৱাৰ ব্যৱস্থা কৰা হৈছে। তদুপৰি কৰোণাৰ পৰা ইতিমধ্যে আৰোগ্য লাভ কৰা কেইবাগৰাকী ব্যক্তিকো আমন্ত্ৰণ জনোৱা হ'ব। এইবাৰ স্বাধীনতা দিৱসৰ আনুষ্ঠানিক কাৰ্যসূচীত অথবা ইয়াৰ সৈতে সম্পৰ্ক ৰাখি এইবাৰ কোনো ধৰণৰ সাংস্কৃতিক কাৰ্যসূচী আৰু ক্ৰীড়া অনুষ্ঠান অনুষ্ঠিত কৰা নহ'ব। লগতে অনুষ্ঠানলৈ কোনো ধৰণৰ খাদ্য আপ্যায়নৰ ব্যৱস্থা কৰা নহ'ব। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰণালয়ে জাৰি কৰা স্বাস্থ্যবিধি অনুসৰি গৰ্ভৱতী মহিলা, একাধিক ৰোগ বা উপসৰ্গত আক্ৰান্ত ৰোগী আৰু 10 বছৰ তলৰ শিশুক এই দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণৰ পৰা বিৰত থাকিবলৈ নিৰ্দেশ জাৰি কৰিছে। গছপুলি ৰোপণ, ডিজিটেল মাধ্যমত আন্তঃ স্কুল কলেজ তৰ্ক প্ৰতিযোগিতা, যিকোনো ধৰণৰ গুৰুত্বপূৰ্ণ আঁচনি উদ্বোধন, সামাজিক মাধ্যমত সুনিৰ্দিষ্ট ল'ৰা ছোৱালীৰ দ্বাৰা দেশপ্ৰেমমূলক গীত আদি বিভিন্ন ধৰণৰ অনুষ্ঠানৰ অনলাইন প্ৰচাৰ কাৰ্য চলোৱা হ'ব। গুৰুত্বপূৰ্ণ ৰাজহুৱা গৃহত আলোকসজ্জিতকৰণ, জনসাধাৰণে ঘৰৰ মুধচ, বাৰাণ্ডা আদিত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰাৰ কাৰ্যসূচী পালন কৰিব পাৰিব। সামাজিক মাধ্যমৰ জৰিয়তে আত্মনিৰ্ভৰ ভাৰতৰ মূল বিষয় বিভিন্ন কাৰ্যসূচী প্ৰচাৰৰ ব্যৱস্থা কৰা হ'ব।